হেল্ল' ফ্ৰেণ্ডছ, মোৰ আকৌ এটা নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। অসমৰ জনপ্ৰিয় অভিনেত্ৰী প্ৰস্তুতি পৰাশক আপোনালোকে এইবাৰ নতুন ৰূপত দেখা পাব। যিটো কাম আপোনাৰ কমৰত থকা বন্দুকটোৱে কৰিব নোৱাৰে, সেইটো কাম কলা খৰি আৰু জেউৰা খুটিৰে অতি সহজতে কৰি পেলাওঁ মই। হয় বন্ধু বান্ধৱীসকল, ভ্ৰাম্যমানৰ ইতিহাস ৰচনা কৰা অসমৰ জনপ্ৰিয় অভিনেত্ৰী প্ৰস্তুতি পৰাশৰে বহুদিনৰ বিৰতিৰ অন্তত এখন নতুন মেগা ধাৰাবাহিকত অভিনয় কৰিবৰ বাবে প্ৰস্তুত হৈছে। এই মেগা ধাৰাবাহিকখন অতি সোনকালেই ৰেঙনি টিভিত আপোনালোকে দেখিবলৈ পাব, যিখনৰ নাম হৈছে ৰাখে হৰি মাৰে কোনে। আশা কৰোঁ এই ধাৰাবাহিকখন আপোনালোকে যাতে আগৰ ধাৰাবাহিকবোৰৰ দৰেই আদৰি লয়। চৰকাৰী থানাৰ চাকৰিটো বাদ দি তোমাৰ থানাখনতে জইন কৰো, তেতিয়াহে মোৰ পাৰ্চনেল কেছবোৰ সোনকালে চলে। পৰিণত হয় এইখিনি কিন্তু গুৰুজনাৰ সৃষ্টি নাছিল।